সঁচাকৈ আমাৰ অসমতো গেছৰ নাটনি হৈছে নেকি? তো নাটনি যদি হোৱা নাই মানুহবিলাক কিয় পোৱা নাই? মই কল কৰি আছে বহুতে, দাদা মই গেছ পোৱা নাই, গেছ শেষ হৈছে নেকি? তো মই যিহেতুকে এটা LPG গেছৰ ট্ৰাক চলাওঁ, তো গেছ শেষ হৈছে না বা কিহৰ কাৰণে পোৱা নাই গেছটো মই সকলো কথা জনাই আছো। তো ব্লগটো প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ। তো নমস্কাৰ সকলোকে। তো মোৰ আকৌ এটা নতুন ব্লগত আপোনালোক সকলোকে স্বাগতম জনাই লৈছো। তো আছে ৰোহিত ভাই আৰু এইফালে মই। তো গাইজ আহি গ'ল ফাইনেলি বড়ো এক্সপ্ৰেছৰ ৰিভিলটো। আপোনালোকে যদি ইনষ্টাগ্ৰাম ফেচবুকত চাইছে তেতিয়াহ'লে গমেই পাইছে, মই কৈ দিছোঁ অলৰেডি কি হয় বড়ো এক্সপ্ৰেছটো। তো আকৌ কৈ দিছোঁ মই একবাৰ। তো এইটো হৈছে গাইজ বড়ো এক্সপ্ৰেছটো এটা ৰিচাৰ্জ এপ্লিকেশ্যন। তো মই নিজে বনাইছোঁ গাইজ। তো প্লে ষ্টৰত যাব, যাই কিনে চাৰ্চ কৰিব বড়ো এক্সপ্ৰেছ, আহি যাব। এটা হ'ল ইয়াৰ ভিতৰত কোনো 1000 টকা জিকা নাই, তেওঁ এতিয়া 3জন মানুহ আমি ৰিচাৰ্জ দিম কিন্তু বাৰু। হয় গাইজ, মানে 1000 টকাটো কোনো জিকা নাই, কিন্তু এই যোনে ৰিচাৰ্জ কৰিব মাৰে এইটোকে দিম দে গাইজ। কিছুমানে বহুতে মানে এনে কমেণ্ট মাৰে আৰু নাযায় মোকো দিওঁ দাদা বুলি কিনে, কিন্তু থাকা স্বত্তেও কমেণ্ট মাৰে। তাতক দিলেতো ডাবল হৈ যাব না। যোনে সঁচা একদম নোৱাৰে তো তাকহে মানে দিম বুলি ভাবি থাকোঁ মই। আৰু যিদিনাখনৰ পৰা ৰিচাৰ্জ দিলোঁ মই সেইদিনাখন মানে খালি কমেণ্ট আহি থাকে, ৰিচাৰ্জ দিয়ক দাদা, মোক ৰিচাৰ্জ দিয়ক। তো গাইজ শেষত এটা কথা ক'ম যে আপোনালোকে প্লে ষ্টৰত যাই চাওক যে বড়ো এক্সপ্ৰেছ চাৰ্চ কৰি কিনে এইটো মোৰ লগতো যোনটো আহিব এইটো ইনষ্টল কৰি কিনে আপোনালোকে ইয়াতে মোবাইল ৰিচাৰ্জ, ফাষ্টেগ ৰিচাৰ্জ, টিভি ৰিচাৰ্জ, আৰু আপোনালোকৰ ধৰি লওক ইএমআই বা চিলিণ্ডাৰ বুকিং কৰিব লগা আছে বা ৰিডিম কোড ল'ব লাগে, চব এতিয়া আপোনালোকে সকলো ৰিচাৰ্জ হৈ যাব ইয়াতে বিনা মানে টেক্স মানে চাৰ্জত আনা এক্সট্ৰাকৈ চাৰ্জত। তো বেলেগ এপছত চাৰ্জ লৈ জানে আপোনালোকে। তো যাওক গেছ মোৰ এপত আপোনালোকে ৰিচাৰ্জ কৰক। আৰু মই যাব ওলাইছোঁ, মই বুলি কৈছোঁ সেইকাৰণে ৰোহিতে বেগ বিডিং চিডিং লৈ কিনে ক'ত যাবি? ঘূৰি আনা গাইজ, বিয়া তাৰ বোলে দাদাকৰ বিয়া আছে, বিয়াটো আছে 4-5 দিন পিছত, কিন্তু আজি যাব ওলাইছি। তো গাইজ এইকেইদিন মানে অকলে থাকিব লাগিব আৰু কাৰোবাৰ যদি ঘূৰিব আহে আহিব গাইজ, লৈ আহিব আৰু। এতিয়া চাৰ্জ কোনে ঘূৰিব আহিব বিচাৰে আজি কমেণ্ট কৰক আৰু আহি যাওক গাড়ীত ঘূৰিব কাৰণে। পুৰা জাগা আছে, বিন্দাছ ঘূৰি দিব পাৰিব। চিট হৈ গ'ল, একদম চিট লগাই দিছোঁ কাৰণ মই যোনে আহে আৰামত যাওক। তো গাইজ কোনোবা যদি সঁচাকৈ ঘূৰিব আহে এইকেইদিন ভিতৰত ঘূৰাম 2-1 দিন, কাৰণ দুইটা 4-5 দিন থাকিব আৰু না। তো গাইজ বেছি দেৰি নকৰোঁ, এতিয়া বিশ্বকৰ্মা বাবাৰ নাম লৈ কিনে এতিয়া মই শ্বিলঙলৈ যাই থাকোঁ। মানে ৰোহিতে জৰাবাটত নুমি কিনে এইফালে জাগিৰত হৈ গুচি যাব ঘৰত, আৰু মই ডাইৰেক্ট অকলে যাম আৰু শ্বিলঙত। তো জয় বিশ্বকৰ্মা বাবা, আমাক অলপ চাবা। আহি পাইছিলোঁ বৰাগাঁও, আৰু এইফালে ইয়াৰ ফেমিলি মেম্বাৰে মানে ৰখা দিছোঁ অলপ টাইম। তো পুৰা চাইড কৰি ৰখাই দিছোঁ আৰু না। এই আৰু না মানে দেখা পালে কিছুমানে ইমান এক্সাইটেড হয়, মানে লগ কৰাৰ পৰা ইচ্ছা যায় আৰু না। তো এয়া আহিছে, কি কৰ চল মাছ চাত দি আহোঁ আৰু মানে ফটো চটো উঠি আহোঁ। এয়া ভাল খবৰ একদম বঢ়িয়া কেনেকুৱা দে, আছোঁ। এয়া এইফালে ফেমিলি মেম্বাৰ ক'ত যাব আপুনি? থেংক ইউ। এইফালে ৰোহিত ভাই, দিয়া মজা, ঠিক আছে, ভাল লাগিল দিয়া না। লাগ পাব ইচ্ছা কৰে, মাত দিব ইচ্ছা কৰে, দেখা পালে মানে মোবাইলত দেখি মানে ৰিয়েলত লাগ পালে একদম এক্সাইটেডটো বেলেগ হৈ যায়। তো অলপ ৰখাই দিলোঁ। তো এতিয়া বলক চলো নেকি ৰোহিত? একদম চলো। এতিয়া বেছি টাইম ৰখা নৰা, নহ'লে পুলিচে একেবাৰে ফটো মাৰিব, বেলেগ একো কথাই নক'ব, ডাইৰেক্ট মালিকৰ তাত মেছেজ যাব। আৰু আহি পালোঁ যোৰাবাট ফালে। ৰোহিত ভাই পুৰা যাবৰ কাৰণে ৰেডি। কি কোৱা ৰোহিত? বাই কেইদিনৰ কাৰণে? কাপোৰটো চাই মানে গাইজ গোটাই বেডিং চিডিং বান্ধি লৈছে, এনেকুৱা লাগি আছে আৰু এই গাড়ী আৰু নাহে নেকি। বিয়া চিয়া ই লগৰ দাদাকৰ বিয়া বুলি কৈছিল না, নিজে বিয়াত পাকিছে, ক'ব পৰা নাই আৰু মই। ভিডিঅ' চিডিঅ' দিবি, গম পাব মানে বিয়াটো কেনেকুৱা পাতে গাইজ। ৰোহিতৰ দাদাকৰ বিয়াটো কেনেকুৱা পাতে কমেণ্ট কৰক, ভিডিঅ' লাগে বুলি কিনে ৰোহিতৰ, তেতিয়াহে দিবি দিবি আৰু এনে 2-3টা ব্লগ। যা বাই। খুব ঘৰত যাওঁ আছা দেই, খুব ঘৰত যাওঁ আছা কোনে কিবা গৰ্বৰ আছে যেন পাইছোঁ। হা সপ্তাহে যদি যোৱা মানুহটোৱে যদি কয় মোক খনাই যাওঁ, বেয়া দেখি। যা বজা। অ'কে বাই গাইজ ব্লগ। এতিয়া ৰোহিতক বাই দিলোঁ, আৰু এতিয়া মই অকলে লেটছ গো আৰু না। তো লাহে যাই থাকোঁ এনেকৈ, মানে ক'ৰবাত থাকিম আগত, ডাইৰেক্ট নাযাওঁ যিহেতুকে। এইফালে ৰোহিত চাহ, বাহ এই গেছ গাড়ীতে যাব, গাড়ী ৰখি আছোঁ দেই, খিয়াল হয় সঁচা নাই। এই গাড়ী ভাড়া কেতিয়াও নাযায়, গেছ গাড়ী ৰখি হ'লে যাবই গেছ গাড়ী ৰখি আছে। এনেকুৱা এতিয়া গৈ আছোঁ, আৰু এতিয়া মানে বাজিছে আবেলিৰ 4টা, আৰু 15 মাইল পালোঁ। এনে 15 মাইলৰ পৰা বাজাৰ লৈ যাওঁ আমি, যিহেতুকে ভাত বনাই খালে। আজি যিহেতুকে ৰোহিতো নাই কাৰণে ভাত বনাব নহ'ব, হোটেলত খাব লাগিব। আৰু তাতে ধুনীয়া এটা হোটেল আছে উমৰাঙত, তাতে খাম আৰু তাতে থাকিম। 50 টকা দি থাকোঁ,
জাগা নাই মাথা থাকা আহি আছিলো গাইছ আৰু এইফালে এয়া অটো এখন ৰখিছে শ্বিলঙতো মানে ৰখা হৈছিল বা কি কম ৰে ভাই শ্বিলঙতো ফেমিলি মাৰ অলপ আগতে মানে এজন মাইকী মানুহ মাত দিছিলো মানে চাই পেলাই এইয়া হয় নেকি দিয়া থেংক ইউ ভাল খবৰ চবৰ ভাল অকলে মানে ৰোহিত ঘৰ গৈছে আজি বিয়া আছে বুলি হা দে হ'ব দে ৰখিম দে থানাত A few moments later. আৰু ফাইনেলি আহি পালো উমৰাণ পাম্পত তো এতিয়া থাকিম আৰু না ৰাতিপুৱা যাম The next day. গুড মৰ্ণিং গাইজ তো ৰাতিপুৱা 4:40 হৈ গ'ল আৰু মই ৰাতি মানে কি হ'ল তাতে ভাত পানী খাই কিনে শুই থাকিলো পাম্পতে আৰু এতিয়া ইয়াৰ ওলাই আছো আৰু না তো মানে ৰাতি ভাত খোৱা দেখা নাথাকলো আৰু না ৰাতি আৰু কি ভাত খোৱা দেখা নাথাকি তো এতিয়া বঢ়িয়াকে ইয়া যাই আছো লাহে লাহে তো পৰে হৈ গ'ল আৰু বোলে চাওক কি কুঁৱলী পৰিলে মানে একদম ঠাণ্ডা নাই গাইজ ঠাণ্ডা নোহোৱা হৈছে মই চুইটাৰে পিন্ধা নাই ঠাণ্ডা গাইব শ্বিলঙত মানে ৰাতিপুৱাও মানে বিনা চুইটাৰত ঘূৰি আছো ঠাণ্ডা নালাগে আৰু গুৱাহাটীৰ নিচিনা হৈ গৈছে ডেকা খাৰা মানে 2 নম্বৰো উৎপাদন আছে এতিয়া 2 নম্বৰ লাগি আছে এতিয়া 1 নম্বৰ লাগি যাব চাবি ইমান খাৰা আপচা এতিয়া 1 নম্বৰ লগাবই লাগব নুঠে মানে গাড়ী নুঠে ডেঞ্জাৰ আপ গাইছ একদম লাহে লাগে বহুত আপ আছে ডেঞ্জাৰ আপ আছে পাম আৰু বেছি দূৰ নাই আৰু মোটামুটি 8 কিলোমিটাৰ মান আছে আৰু না গাইছ ফাইনেলি আহি পালো চাবাৰে গাড়ীখন লগাই দিলো এতিয়া তো এতিয়া টাইম মনে যেতিয়াকে অহা নাই লেবাৰকেইটা আৰু এইটো হৈছে গুদামটো লংভূমি গেছ নিচিনা তো এতিয়া মানে মেইন কথালৈ আহোঁ এতিয়া অসমতো মানে গেছৰ ক্ৰাইচিছ হৈ আছে নেকি তো এইটো প্ৰথম কুৱেশ্যন গেছ একদম ক্ৰাইচিছ হোৱা নাই আগতে যেনেকৈ গেছ আছিলে প্লাণ্টত আমাৰ গেছ প্লাণ্টত এনেকৈ গেছ আছে যেনেকৈ গেছ লাগে এনেকৈ যাই আছোঁ আমি গাড়ীৰ পূৰা এভেইলেবল হৈ আছে আমি গেছ প্লাণ্টৰ গাড়ী ৰখিব লগা হৈছে গেছ এজেঞ্চি মাঙাব নোৱাৰা কাৰণে কিয় কাৰণে মাঙাব পৰা নাই এইটোও কৈ আছোঁ আপোনালোকক মেইন কথা হ'ব আপোনালোকে চাগে বহুতে এজেঞ্চিৰ পৰাই ক্ৰয় নকৰে গেছটো বহুতে মানে দোকানৰ পৰাই ক্ৰয় কৰে বা কিছুমানৰ পৰাই ক্ৰয় কৰে এইটো কয় ব্লেক মানে কি আৰু ধৰি লওক কাৰ্ডত ক্ৰয় কৰা নাছিলে বুকিং নকৰাকৈ ক্ৰয় কৰা নাছিলে আপোনালোকে গেছটো DSC নাম্বাৰ বুলি কয় এইটো নেদাকে আপোনালোকে গেছটো লৈ আছিলে এতিয়া কি কৰিছে চৰকাৰে আপোনালোকক একদমবাৰে DSC 100% লাগিবই মানে কম্পালচৰি লাগিব এজেঞ্চিয়ে বিনা DSC গেছ দিব নোৱাৰা এনেকুৱা কৰি দিছে আৰু না তো এজেঞ্চিয়ে বুকিং আপোনাৰ OTP যাব OTP যাৱাৰ পিছত OTPটো দিয়াৰ পিছত আপোনাক গেছটো দিব আৰু যিহেতুকে মানে নিউজে পাই আছোঁ যোনটো মানে গেছৰ আপোনাৰ বুকিঙৰ সময়সীমাটো বৃদ্ধি কৰি দিছে মানে 45 দিনলৈকে কৰি দিছে আগতে 25 দিনৰ পিছত নেক্সট বুকিং কৰিব আছিল এতিয়া 45 দিনলৈকে কৰি দিছে 45 দিনৰ আগত আপোনালোকে গেছ বুকিং নকৰাকৈ নাপায় তো আগতে হয়তো দোকানে আপোনালোকে লৈ আছিলে তো এতিয়া পোৱা নাই মানুহ ভাবি আছে গেছ খতম হৈছে কিন্তু গেছ খতম হোৱা নাই গেছ আমি উল্টাকে আমি এজেঞ্চি নিবই পৰা নাই ষ্টক হৈ আছে ভৰ্তি হৈ আছে গেছ এনেকৈ খতম হোৱা নাই বৰ্তমানলৈকে পিছলৈকে কি হয় নাজানো মেইন কথাটো হ'ল বুকিংটো আমাক এজেঞ্চিত যাই কিনে আপোনালোকে আধাৰ কাৰ্ড দি কিনে ধৰক গেছৰ কাৰ্ডত ল'ব লাগিব বুকিং কৰি কিনে DSC নম্বৰ দি কিনে আপোনালোকে গেছটো ক্ৰয় কৰিব পাৰিব এনে ব্লেকৰ এতিয়া একদম নাপাব আপোনালোকে কাৰোবাৰ দোকানৰ পৰা লৈছিল যদিও বা এনেকৈ লৈছিল যদিও আপোনালোকে এতিয়া নাপাব তো এজেঞ্চিৰ পৰাই ল'ব লাগিব বুকিং কৰি তেতিয়াহে আপোনালোকে গেছ পাব তো গেছৰ কোনো বৰ্তমানলৈকে অভাৱ বা এনেকুৱা কমি হোৱা নাই বৰ্তমান আমি যেনেকৈ চলি আছোঁ এনেকৈ গাড়ী লৈ যাই আছোঁ আহি আছোঁ তো খালি আমি 2-1 দিন বহিব লগা হৈছে এই চালানৰ কাৰণে চালানটো মানে কিহৰ কাৰণে যোনটো আমাৰ ARB চালান বনায় এই চালানটো যেতিয়ালৈকে বুকিং মানে ষ্টকত দেখাব লাগিব না কম্পিউটাৰত যে ইমানখিনি চেল হ'ল এজেঞ্চিৰ ইমানখিনি চেল হোৱাৰ পিছত আপোনালোকে মানে ধৰি লওক চেল কৰিছোঁ আমি এনেই ষ্টকৰ ইমানখিনি দেখাৰ পিছতহে আমাক চালানটো মানে ওলাই দিব পাৰিব এতিয়া যদি চেলিং দেখাব নোৱাৰে ষ্টকটো যদি দেখাব নোৱাৰে তেতিয়াহ'লে চালানো নোলায় তো সেইকাৰণে বহি থাকিব লগা হৈছে তো সেয়াই আছিলে তো গেছৰ কোনো বৰ্তমানলৈকে আমাৰ প্লাণ্টত মানে কমি হোৱা নাই সেনেকৈ আহি আছে যাই আছোঁ তো খালি এইটো বুকিঙৰ প্ৰব্লেমৰ কাৰণে চাগে অলপ এনেই হৈছে না তো মই যিখিনি জানাখিনি কৰিছোঁ যদি কিবা ভুল হৈছে ক্ষমা কৰিব তো এইখিনি জানাখিনি কৰি দিছোঁ আৰু না তো গেছৰ বৰ্তমান কমি হোৱা নাই পিছলৈ কি হয় নাজানো পিছে আপোনালোকৰ ফালে এতিয়া বৰ্তমান দামটো কোনে কাৰ ফালে কোনটো ডিষ্ট্ৰিক্টত কিমান দাম প্লিজ কমেণ্ট কৰি জনাব আৰু এতিয়া বাজি গ'ল দুপৰীয়াৰ 1 আৰু এতিয়া মই ভাতটো খাব যোৱাৰ না গাড়ীখন মানে সিহঁতে মালটো লৈ গৈছে এমটিটো আহি পোৱা নাই আৰু বতৰটো অলপ ক'লা কৰি আছে চাহবাৰে শ্বিলং টাউনত এনেকৈ অলপ ক'লা কৰি আছে বৰষুণ দিব এনেকৈ সম্ভাৱনা আহি আছে কিন্তু দিলেও একো নাই বাৰু এনেও বৰষুণ নাই তো বঢ়িয়াকৈ এতিয়া মই ভাতটো খাই আহোঁ আৰু নাই এতিয়া বঢ়িয়াকৈ এটা নেপালী হোটেল আছে এটা মটন দি মাৰি আহোঁ চামুচ লিখি যাই চামুচ লিখি যাই সজাই অলপ হাত চে খাতা তো আহি গ'ল এইফালে মোৰ ভাত তো ধুনীয়া খানা আৰু না একদম মজা সেইফালে মটন মাঙাইছোঁ ছাগলী মাংস এইফালে দালি আছে ভাজি আছে চাটনি আছে কবি আছে আৰু চালাড আছে চালাডটো একদম মেইন তো এতিয়া গাইছ মজাকৈ খাই দিওঁ আৰু খাব লাগিছে না তো এতিয়া আলি মানে বেছিভাগ এতিয়া খাওঁ আমি নেপালী হোটেল বঢ়িয়া আৰু না তো মাৰি দিওঁ আৰু গাইছ কাতি মাহৰ 13 জিন্দা কৰে ক'ত হোটেল গ'লে মন্ত্ৰ
মটন জলদি খাম অলপ পিছত আগতে দালি দি খাই লওঁ একদম ধুনীয়া সিজিছে ছাগলী মাংসটো পুৰা ঢিলা ঢিলা হৈ গৈছে আমি বনাই খালে একদম এনেকুৱা নিসিজাঙে খোৱা হৈ গ'ল আৰু এইখিনিতে আমাৰ ফেমিলি নাম মোৰ নেলি নেলিত কৰে এতিয়া বোলে শ্বিলঙতে 20 বছৰমান হৈ গ'ল কৰি থাকে নহয় মই ক্লাবত ভাল লাগিল লগ পাই থেংক ইউ ভাল লাগিল অ'কে থেংক ইউ ঠিক আছে মানে এনেকৈ শ্বিলঙত যদি ফেমিলি মই লগ পাওঁ বহুত বেছি ভাল লাগে আৰু তো ভাতটো লৈছে মটন ভাত 200 টকাকৈ আৰু না খাই বেয়া লগা নাই বাৰু বঢ়িয়া লাগছে যাওঁ গাড়ীত বাবা কি ঢেৰকিনি মাৰিছে ৰে গাইছ তো শুই আছিলোঁ চাওঁচোন কেনেকুৱা বৰষুণ দিছে মানে এতিয়া এৰি গ'ল বৰষুণটো আপোনাৰ ঢেৰকিনি মাৰি আছে গাইছ এনেকুৱা লাগি আছে আমেৰিকা ইজৰাইলে আমাৰ ওপৰতে বম্বু পেলাই দিলা নেকি এনেকুৱা লাগি আছে মানে অলপ শুই আছিলোঁ ইমান বৰষুণ দিছে ইমান ঢেৰকিনি মাৰি আছে মই এতিয়াহে গম পাইছোঁ তো বৰষুণ দি মানে ইয়াৰ পৰা হ'লে আৰু না চাওক চাওঁতে চাওঁতে মানে গধূলি হৈ গ'ল আৰু কিবা খাম বুলি ওলাই আহিলোঁ এইফালে তো টাউন ফালে আৰু না তো এতিয়াও হোৱা নাই গাড়ীটো অলপ বাকী আছে তো এনে কিবা ম'ম' চম' লাইট কিবা খানা ওলাইছোঁ মানে ভোক লাগি আছে অলপ এতিয়াও হোৱা নাই গাড়ীখন মোৰ এতিয়া চাওক টাউনৰ ফালে ওলাইছোঁ মানে চাওমিন খাম বুলি ভাবিছিলোঁ কিন্তু চাওমিনটো যি একমাখা দিছে মানে 80 টকা বোলে এইখিনি আৰু মই কৈছিলোঁ আধা হাফ প্লেট দি 40 টকা বোলে নেদে 80 টকাৰে দে কিন্তু এইখিনি খাব লাগিলে আৰু ৰাতি ভাত নাখালে হৈ যাব আৰু তো এইটো এনেকৈ খাই দিলোঁ আৰু না বঢ়িয়াকৈ মানে এই যিটো জলকীয়াৰ আচাৰ দি কিনে দাবাই দিলোঁ আৰু এনেকৈ চাওঁতে চাহ পাৰে মানে 8:18 হৈ গ'ল তো চাওক ইমান দেৰি হৈ গ'ল খালি হওঁতে এমটি হওঁতে তো এতিয়াহে জাষ্ট হৈছে আৰু তো মই এতিয়া ওলাই থাকোঁ না বহুত দেৰি হৈ গ'ল আজি এনেকুৱা কিন্তু বেলেগ দিনা ইমান দেৰি নহয় বাকী যেন গাইছ এতিয়া লাহে লাহে ওলাই থাকোঁ গুৱাহাটীলৈ বুলি এনেতো এতিয়া যাই নাম পুৰা ৰাতি হৈ যাওঁ গাইছ চাওঁ কিমান দূৰ যাব পাৰোঁ এতিয়া বাজিলে মানে 8:19 তো কেতিয়া যাই পাৰোঁ চাওঁ তো যাওক বিশ্বকৰ্মাৰ নাম লৈ এটা বঢ়িয়াকৈ গানটো বাজাই দিওঁ তাৰপিছত আৰু লাহে লাহে যাই থাকোঁ আৰু গাইছ চলো গাইছ লেটছ গো ওলাই আহিলোঁ আৰু না এজেঞ্চিৰ পৰাই পুৰা যাই আছোঁ এতিয়া মানে গাড়ী চাড়ী কম চলে পুৰা ৰাতি হ'ল না এতিয়া মানে 9টাই বাজিল আগত যাই কিনে ভাতটো খাব লাগিব আৰু আগত বা হোটেলতে বনাটো নহ'লে গাইছ মানে অকলে থকাৰ কাৰণে আৰু বনাব ভালো নালাগে আৰু জাগাগিলাও মানে বনাব সুবিধা নাই সেইকাৰণে মানে ভাত পানী বনোৱা নাই আৰু বহুতে কৈ থাকে মানে ভাত আঞ্জা বনালেও মানে ব্লগটো চাই ইণ্টাৰেষ্ট লাগে হয় বাৰু মানে কিবা কিবি বনালে চাই ভাল লাগে কিন্তু এনেকৈ ভাত নবনালে কিবা এটা ইণ্টাৰেষ্ট নালাগে না মোৰো নালাগে একচুৱেলি আপোনালোকৰ বুলি নহয় মোৰো নালাগে তো একো নাই বাৰু এতিয়া হোটেলতে খালোঁ আজি আৰু কালি চাওঁ ৰহিতেতো এইকেইদিনমান নাহিবই 5-6 দিনমান একদম নাহিবই ৰহিতে এনেকৈ আহি পাই গ'লোঁ খানাপাৰা আৰু ৰাতিৰ বাজিল এতিয়া 11:30 আৰু আছে মোটামুটি আৰু 40 কিলোমিটাৰমান আছে আমাৰ প্লাণ্টলৈকে মানে ভাতো খোৱা নাই মানে চাওমিন খালোঁ তেতিয়া মানে ভোকে লগা নাই ডাইৰেক্ট প্লাণ্টলৈকে যাওঁ আৰু দেখা যাব কি হয় জালুকবাৰী আছে আৰু 23 কিলোমিটাৰ আৰু সেয়া শৰাইঘাট ব্ৰিজ পাই গ'লোঁ আৰু বাজি গ'ল 12টা পূৰা আহিলোঁ গাইছ কত ৰখা নাই মানে পেচাব কৰবা খালি জৰাবাটত ৰখছোঁ বাকী কত ৰখা নাই যি ষ্টাৰ্ট দিছোঁ শ্বিলঙত ডাইৰেক্ট আহি আছোঁ কত ৰখাৰ চিষ্টেমে নাই আৰু গাইছ ফাইনেলি আহি পাই গ'লোঁ প্লাণ্টত চাব পাৰে তো এতিয়া ৰাতিৰ বাজি গ'ল 12:30 বাজি গ'ল জাষ্ট আহি পালোঁ আৰু না তো এয়া চাব পাৰে প্লাণ্টত আহি পালোঁ বাজি গ'ল আৰু এতিয়া 12:30 তো গাড়ী ৰাখিব জাগা নহয় গৈছে মানে কি কম গাইছ মানে গেছ গাড়ী লোড নহয় হৈছে গাড়ী একদম চব পাৰ্কিঙত এইফালে ভৰ্তি গাড়ী ৰাখিব জাগা নাই ৰাতিপুৱা ভালকৈ দেখাম আপোনালোকক তো এতিয়া অলপ শু আৰু তো টাইমো দেখাই দিছোঁ আপোনালোকক কেতিয়া বাজিলে এইটো চাওক 12:18 হৈ গ'ল তো এতিয়া বঢ়িয়াকৈ টোপনি মাৰোঁ আৰু গাইছ দিয়ক তো সকলোকে গুড নাইট বাই লাভ ইউ অল